brightest entertainment's presence. অভিৰ বস্তুটো মই লৈছো টকাখিনি নালাগে মা কেতিয়াবা যদি অসুবিধাত পৰা এইখিনি খলনি আপোনাৰ আশীৰ্বাদ অকমানকে দিয়ক মা আপোনাৰ আশীৰ্বাদ থাকিলে আমাৰ কেতিয়াও অসুবিধা নহয় নালাগে ঘৰৰ গাড়ীত উঠাৰ আৰু এতিয়া মোৰ অধিকাৰ নাই এতিয়াৰ পৰা মইতো অটো চিটি বাছ এইবিলাকতে ঘূৰিব লাগিব তুমি বৰ প্ৰশ্ন কৰাহে কোম্পানী তোমাৰ নে মোৰ যি কৰিবলৈ কৈছো তাকেই কৰা নবৌ কি কৰিছানো কিনো কৰিবা আৰু এনেই বহি আকাশ পাতাল ভাবি আছো ঘৰখনত কৰিবলৈ একো কাম নোহোৱা হ'ল এৰা মোৰো আজিকালি ঘৰখনত থাকিবলৈ বৰ কিবা লগা হৈছে কথা এষাৰ পাতিবলৈ কাৰো যেন আজৰিয়েই নাই কিবা এটা সুধিলে বেকা বেকিহে উত্তৰ আজৰি নোহোৱা কাৰো হোৱা নাই মাত্ৰ কথা বতৰা পতাৰ বাবে আগ্ৰহৰ অভাৱ আগতে আৰাধনাই সবৰে লগত হাকু এডালৰ দৰে যোগাযোগবোৰ ধৰি ৰাখি আছিল এৰা এতিয়াবা সিহঁত ক'ত আছে কি কৰিছে একোৱেই খবৰ নোপোৱা হ'লো খবৰ কোনে আনি দিব কোৱা সমৰৰ বাৰু এবাৰো ঘৰখনলৈ মনত পৰা নাইনে কিয় নপৰিব পৰে চাগৈ আমাৰ যেনেকৈ সিহঁত দুটালৈ মনত পৰে সিহঁতৰো চাগে আমালৈ মনত পৰে অভিৰো চাগে আমালৈ মনত পৰে কিন্তু মনত পৰিলেও সিহঁতো ইয়ালৈ আহিব নোৱাৰে আমাৰ ভাগ্যচক্ৰই বেয়া জানা নব সিদিনা আৰাধনাজনীক সপোনত দেখিছিলোঁ মই দি থকাতে তাইৰ মাতটো শুনি থকা যেন পাওঁ কোঠাৰ দুৱাৰখন খুলিলেও এনে লাগে যেন আৰাধনাই সোমাইহি ক'ব মা উঠক ভাত খাবৰ হ'ল নহয় এটা কাম কৰোঁ দিয়া নব আমাৰ মাজনীহঁতৰ ঘৰৰ পৰা এপাক ফুৰি আহোঁ বোলা এই পৰিৱেশৰ পৰা ওলাই গৈ দুদিনমান থাকি আহিলে কিজানিবা আমাৰ মনবোৰ ভাল লাগে ঘৰৰ পৰা ওলাই গ'লেনো কি হ'ব কি ভাল হ'বনো ইয়াতে থাকিলে ঘৰখনৰ আপোন মানুহবোৰক পাই থকা যেন লাগে এৰা সমৰ আৰাধনা অভি সিহঁত যেন এতিয়াও এই ঘৰখনতে আছে মই অকলশৰে থকা অৱস্থাত সিহঁত গোটেইবোৰে যেন মোক ঘেৰি ধৰি আছে এনে লাগে নব তাতে ক'ৰবালৈ ওলাই গ'লে ঘূৰি আহি ঘৰখন কেনেকুৱা বা অৱস্থাত পাওঁহি আজিকালি স্মৃতি আৰু লিজাৰ কাজিয়া লাগিয়েই থাকে শিৱ আৰু ৰাধাৰ মনবোৰো ডাৱৰীয়া হৈ থাকে এচপৰা ক'লা মেঘে যদি আৱৰি থাকে মানুহৰ মনবোৰ ডাৱৰীয়া নহ'বনে সাগৰ ছাৰ মে আই কাম ইন বেছ বেছ চৌধুৰী কোম্পানীয়ে কিন্তু এতিয়াহে আচল মানুহ পাইছে আৰু কি জানা সাগৰ এই চকীখনে কিন্তু তোমাক বিৰাট মেটচ কৰিছে আপুনি মানে কোনো খবৰ নাই কোনো খাতি নাই হঠাৎ ইয়াত যে আচৰিত হৈছা নহয় অকল তুমিয়েই নহয় মই সোমাই আহোঁতে তোমাৰ অফিচৰ প্ৰত্যেকজন এমপ্লয়ী চকু কপালত উঠিছে হ'বই দিয়াচোন কাৰণ চৌধুৰীৰ প্ৰধান শত্ৰু আজি স্বয়ং চৌধুৰী অফিচত আচল কথা কি জানা সাগৰ আমাৰ শত্ৰুতা আছিল তোমাৰ দেউতাৰা আৰু সমৰ চৌধুৰীৰ লগত তোমাৰ লগত আমাৰ কোনো শত্ৰুতা নাই তুমিতো আমাৰ ক্লোজ ফ্ৰেণ্ড
এতিয়া চৌধুরী কোম্পানিজ আর আমি দুয়ো একে মিলি আমি কাম করব পারো নে কি কোয়া সাউসন কেদিনমান আগতে বিজনেস নতুনকে এন্ট্রি করেছো সাগর সেই কারণে তো তোমাক আমার প্রয়োজন আমার আছে অভিজ্ঞতা আর তোমার আছে প্ল্যাটফর্ম দুয়ো যদি একেলগে মিলি আমি কাম করো আমাক কোনে রাখিব পারে আইডি ভাই বাগানখন বলে লিজত দিবা ভালেই করেছা কাকি নিদিয়া গরু পুহি কি লাভ আছে তুমি এটা ভাল ডিসিশন লৈছা এই কথা আপোনাক কোনে ক'লে আমি ব্যাপারী মানুহ সাগর ব্যৱসায় সম্পৰ্কত আমাৰ নেটৱৰ্ক বৰ ষ্ট্ৰং কোনে ক'ত কি কৰিছে আমি সকলোবোৰ জানো লিজত দিম বুলি মই একো ডিচিশ্যন কৰা নাই মই মাত্ৰ মোৰ মেনেজাৰৰ লগত ডিছকাছে কৰিছিলোঁ বাগানখন তুমি বেলেগক দিব নোৱাৰিব আমি ল'ম তুমি আমাকে দিবা গাখীৰ এতিয়া কৰিছিলে আপুনি কি কৰিব সাগৰ তোমাতকৈ মোৰ আৰু মোৰ দেউতাৰ অভিজ্ঞতা অলপ হ'লেও বেছি শুকান মৰুভূমিত পানী কিদৰে উলিয়াব লাগে আমি ভালদৰে জানো ঠিক আছে যদি মই লিজত দিয়াৰ কথা ভাবোঁ মই আগতে এবাৰ লিজাৰ লগত আলোচনা কৰি চাম নৌ নৌ সাগৰ মাইকী মানুহৰ লগত বিজনেছৰ আলোচনা কেতিয়াও নকৰিবা নিজে সিদ্ধান্ত ল'বা জাষ্ট সিহঁতক ইনফৰ্মেশ্যনটো দিবা নহ'লে কিন্তু সিহঁতে তোমাক ডুবাই দিব মোৰ কিন্তু বৰ ভয় লাগিছে কাকতিদা পৰুণ হাজৰিকাক আমাৰ অফিচত দেখাৰ লগে লগে মোৰ ভূত দেখা যেন লাগিল তোমাৰ কথা বাদ দিয়া মোৰে মুখৰ মা ধৰি গ'ল এই মানুহজন যে এনেকৈ আহিছে কি মতলব থাকিব পাৰে কিবা এটা মতলব নাথাকিলে সিয়ালৈ নিশ্চয় নাহে আগতে ছাৰহঁত থাকোঁতে এইবোৰ মানুহ আমাৰ অফিচৰ আগেদি যাবলৈ ভয় কৰিছিল এতিয়া একেবাৰে এম ডিৰ কোঠাত একেবাৰে গুপুত আলোচনা চৌধুৰী ছাৰৰ আত্মাই বাৰু কম দুখ পাবনে বুজিছা বৰ্ণালী আমাৰ কোম্পানীৰ অৱস্থা বৰ এটা ভাল নহয় শত্ৰুক আনি ভিতৰ সোমোৱালে যেতিয়া ধ্বংস অনিবাৰ্য মোৰ মনলৈ বৰ বেয়া বেয়া কথাবোৰ আহিছে কাকতিতা বেয়া কথাই নহয় বৰ বেয়া অৱস্থা দেখিবলৈ সাজু হৈ থাকা এইবোৰ একদম বেয়া লক্ষণ তেওঁ বাৰু নিজে আহিছে নে সাগৰ ছাৰে মাতি আনিছে আমাৰ ফালৰ পৰা গ্ৰীণ ছিগনেল নাপালে শত্ৰু আহি ভিতৰ নোসোমায় তাকো বৰুণহঁতৰ দৰে পাক্কা খিলাৰীবোৰ বাৰু দেখা যাওক বতাহ কোন দিশে বলে চাই লওঁ চাওক মোক মোৰ মতে কাম কৰিব দিয়ক সেই কোম্পানী মই চলাই আছোঁ মই শুনিছোঁ এই কোম্পানী তোমাতকৈ বোলে লিজাৰহে বেছি কৰ্তৃত্ব চলে সাগৰ মই তোমাক সদায় কওঁ মাইকী মানুহক বিজনেছত ইনভল্ভ নকৰিবা লিজাই বিজনেছৰ কথা কি জানে তোমাকতো আমি বেয়া বুদ্ধি নিদিওঁ চোৱা সাগৰ তুমি এতিয়া আমাৰ নিজৰ মানুহ হ'লা তোমাৰ ভতিজা মোৰ জোঁৱাই আপোনাৰ জোঁৱাই লগত মোৰ কোনো সম্পৰ্ক নাই তাৰ বাপেক আমাৰ ঘৰত আছিলে তাহাঁতৰ লগত কোনো ৰিলেশ্যন নাই মোৰ দেউতাই তাৰ বাপেকক ৰাস্তাৰ পৰা বুটলি আনি আমাৰ ঘৰত আশ্ৰয় দিছিলে এতিয়া আপুনি আশ্ৰয় দিছে বাছ ইমানেই তাৰ বাপেকো আমাৰ ঘৰৰ পৰা ওলাই গৈছে কোনো কানেকশ্যন নাই তাৰ লগত অভিয়ে তোমালোকৰ ঘৰখনৰ কথা যেনেকৈ কৈ থাকে তোমালোকৰ যে তাৰ লগত কোনো সম্বন্ধই নাই মই পাহৰিয়ে গৈছোঁ বাৰু সাগৰ মই তোমাৰ বেছি সময় নলওঁ বাগানখন কিন্তু বেলেগক নিদিবা তোমাৰ বাগানখন বেলেগক দিলে দেউতা বৰ অসন্তুষ্ট হ'ব আহিছোঁ মোৰ ক'বলগীয়া কথাটো শুনক অহা মাহৰ পৰা নিজৰ গাড়ীত ইয়ে মই নিজে দিব মই অফিচৰ পৰা পেমেণ্ট কৰা বন্ধ কৰি দিছোঁ তেনেহ'লে কোম্পানীৰ লাভৰ শ্বেয়াৰ আমাকো মাহে মাহে দি থাকিব লাগিব কষ্ট কৰি মই আৰু সাগৰে আৰু লাভ লাগে আপোনালোকক আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি চেপলন এণ্টিছেপ্টিক লিকুইড এক্সিষ্টৰ জকি অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হাৰা কচ্চি ঘানি আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে অ' মাই গড মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত
বাগানখন কিন্তু বেলেগক নিদিবা, তোমাৰ বাগানখন বেলেগক দিলে দেউতা বৰ অসন্তুষ্ট হ'ব। আহিছো। কি খবৰ লিজা? মই সাগৰক এবাৰ দেখা কৰি যাম বুলি ক'লো। আহিছো সাগৰ। সাগৰ, তুমিতো আমাৰ ফালে বহুদিন যোৱা নাই, যাবাচোন লিজাকো লৈ এপাক। আহিছো লিজা। এই মানুহটোৰ যে একেবাৰে লাজ নাই, অথনে বতৰা নাই, হঠাৎ আহি ইয়াত ওলালহি। ই আমাৰ লগত থকা সম্পৰ্কৰ কথা ক'বলৈ আহিছিল। মোক ক্লিয়াৰিফিকেশ্যন দিব নালাগে। তাৰ যোৱাই বোলে আমাৰ ভতিজা যে মনত পেলাই দিবলৈ আহিছে। মনে মনে থাকা সাগৰ, মোক একো ক'ব নালাগে। আৰে মই তাক বুজাই দিছো যে অভিৰ লগত আমাৰ কোনো সম্পৰ্ক নাই। তোমাক মনে মনে থাকিবলৈ কৈছো নহয়। তুমি ইয়াত বহি আছা যে, গোসাঁইঘৰ চাকি দিবৰ হোৱা নাই নেকি? তুমি আজিকালি বৰ এলেহুৱা হ'লা দেই। চাকি নিদিলে ভগৱান তোমাৰ ওপৰত অসন্তুষ্ট হ'ব। গৈছো। মোক আপোনালোকে শান্তিত থাকিবলৈ নিদিয়ে কিয়? চবেই মোক অকলে এৰি এনেকৈ ৰং চাইছে নহয়, কিয় আমনি কৰি থাকে? মই কি দুখ কৰিলো যে মোক এনেকৈ শাস্তি দিছে? কি দুখ কৰিলো মই? কি দুখ কৰিলো? কোৱাচোন কিয় মাতিছিলা? কেইদিনা অফিচৰ পুৰণা ফাইলবোৰ চাই থাকোঁতে দেখিলোঁ আপোনালোকৰ গাড়ীখন লওঁতে ডাউন পে'মেণ্ট আৰু EMI অফিচৰ পৰা দিয়া হৈছে। সেয়া দেউতা আৰু দাদাৰ ইচ্ছাতে হৈছিল, কিন্তু এতিয়া দেউতাও নাই আৰু সময় চৌধুৰীও নাই, গতিকে সেই ছিষ্টেম এতিয়া নচলিব। তেওঁলোক নাথাকিলেও কোম্পানী আৰু ব্যৱসায় এতিয়াও আমাৰেই হৈ আছে। আমাৰ মানে? মানে এইখন ঘৰৰ হৈ আছে আৰু এইখন ঘৰৰ বস্তুত আমাৰো অধিকাৰ আছে, কিন্তু কোম্পানীটো আমি চলাওঁ। তোমাকতো কোনো জোৰ কৰি পঠোৱা নাই, তুমি নিজেই গৈছা বিজনেছ চলাবলৈ। মই বা সাগৰে হাত পাতি নোলোৱাহেঁতেন ব্যৱসায় কি গতি হ'লহেঁতেন? কেৱল তোমালোকেই ব্যৱসায় চলাব জানা বুলি নাভাবিবা, আমিও এইবোৰ কাম কৰিব জানো। কোনে চলালেহেঁতেন? আপুনি নে সৰু দাই? দৰকাৰ হ'লে মানুহ ৰাখিলোহেঁতেন। কাক? আপোনাৰ ভাবিটো আই। লিজা, সেই কথাটো কৈ মোক ঠাট্টা কৰি নাথাকিবা। মোৰ ক'বলগীয়া কথাটো শুনক, অহা মাহৰ পৰা নিজৰ গাড়ীত EMI নিজে দিব। মই অফিচৰ পৰা পে'মেণ্ট কৰা বন্ধ কৰি দিছোঁ। তেনেহ'লে কোম্পানীৰ লাভৰ শ্বেয়াৰ আমাকো মাহে মাহে দি থাকিব লাগিব। কষ্ট কৰি মই আৰু সাগৰে, আৰু লাভ লাগে আপোনালোকক। দেউতাৰ ব্যৱসায়
তেখেতর ডাঙৰ পুত্ৰৰো সমান অধিকাৰ আছে। গতিকে লাভৰ ভাগ আমাক দিব লাগিব। নিজৰ প্ৰাপ্য বা অধিকাৰ কেনেকৈ আদায় কৰিব লাগে সেয়া আমি ভালদৰে জানো। অমৰ দাদা নহয় যে সকলো এৰি গুচি যাব। মাইণ্ড ইট। লাভৰ ভাগ লাগে তহঁতকো সমৰদাৰ দৰে কেনেকৈ খেদি পঠিয়াওঁ। তেওঁ মোক নিজৰ বুলি স্বীকাৰ নকৰে নাই, কিন্তু তেওঁ মোৰ বাবে খুৰা, মোৰ সৰু খুৰা। সি যদি তোমাক স্বীকাৰ নকৰে তুমি তাক কিয় খুৰা বুলি ভাবিবা? ল'ৰা ছোৱালীৰে সৈতে মোৰ অকণমানি সংসাৰখন ব্যস্ততাৰে পৰিপূৰ্ণ। সকলো ঠিকেই চলি আছিল, হঠাতে সকলোৰে অজানিতে সংগোপনে পৰিয়ালটোলৈ কেতিয়া যে অমানিশা নামি আহিল উমানকে নেপালোঁ। এটি এটিকৈ সকলো আঁতৰি গ'ল। এতিয়া মাথো মোৰ এটাই প্ৰশ্ন, মোৰ বাৰু ক'ত ভুল হ'ল? মোক মাতিছিলে ককা। বহা। অভি, তোমাৰ এটা বেয়া খবৰ আছে। মোৰ মা আৰু দেউতাই যে ঘৰ এৰি গুচি গ'ল সেই খবৰটো? সেইটো খবৰ পুৰণা হ'ল, তাৰ পাছৰ খবৰ শুনা। আমাৰ বৰুণে তোমাৰ খুৰা সাগৰক লগ ধৰিছিল। আগৰ শত্ৰুতা পাহৰি তোমাৰ ঘৰখনৰ লগত আমি ৰিলেশ্যন বঢ়াবৰ কাৰণে মই বৰুণক সাগৰৰ ওচৰলৈ পঠাইছিলোঁ। তাৰপাছত বেয়া খবৰটো কি? তাৰপাছত সাগৰে আমাৰ লগত সম্পৰ্কটো ৰিফিউজ কৰিলে আৰু বৰুণক বহুত কিবা কিবি শুনালে। সাগৰে তোমাৰ লগত কোনো সম্পৰ্কই মানি ল'লে। সি তোমালোকক বোলে আৰু বৰুণক ক'লে সি বোলে তোমাৰ একোৱেই নহয়, তোমাৰ লগত একো সম্পৰ্কই নাই। সৰু সুৰাই তেনেকৈ ক'লেনে? আৰু বেয়াকৈ কৈছে, তোমাৰ দেউতাৰক বোলে চৌধুৰীয়ে ৰাস্তাৰ পৰা বুটলি আনিছিলে। সময় তোমালোকক কোনো নহয়, সেইবাবে সি তাৰ ভতিজাক বুলি তোমাক মানি নল'লে। কোনোবাই যদি মোক স্বীকাৰ নকৰে তেন্তে মইনো কি কৰিম? তেওঁ মোক নিজৰ বুলি স্বীকাৰ নকৰে নাই, কিন্তু তেওঁ মোৰ বাবে খুৰা, মোৰ সৰু খুৰা। সি যদি তোমাক স্বীকাৰ নকৰে তুমি তাক কিয় খুৰা বুলি ভাবিবা? মানুহৰ সম্পৰ্কবোৰ অন্তৰত জন্ম হয় ককা, আৰু অন্তৰত জন্ম হোৱা সম্পৰ্কবোৰক ইমান সহজে দলিয়াই দিব নোৱাৰি। কিন্তু সাগৰটো তোমাৰ সম্পৰ্ক দলিয়াই দিলে, কিন্তু তুমি সিহঁতৰ প্ৰতি ইমোশ্যনেল হৈ থকা কি দৰকাৰ ককা? মানুহৰ ইমোশ্যনবিলাক প্ৰয়োজন অনুসৰি নহয়, অন্তৰৰ তাগিদাতহে হয়। যি তোমাক কোনো পাত্তাই নিদিয়ে তাৰ প্ৰতি তুমি অন্তৰখন কিয় দিবা? সৰু সুৰাই মোক যি বুলিয়েই নাভাবক, কিন্তু মোৰ অন্তৰখনৰ পৰা সেই ঘৰখনক কেতিয়াও আঁতৰাই পঠাব নোৱাৰোঁ। আজি পৰিস্থিতিত পৰি ঘৰ এৰি গুচি আহিছোঁ সঁচা,
মোৰ মা দেউতাই ঘৰলৈ যোৱাৰ কথা গম পোৱাৰ পাছতো মই এবাৰো নিজে লগ কৰিবলৈ যোৱা নাই, সেইটো সঁচা। কিন্তু মোৰ অন্তৰখনে তেওঁলোকৰ কাৰণে সদায় কান্দি আছে। মোৰ মন, মোৰ অন্তৰ সদায় তেওঁলোকৰ লগত আছে, সেই ঘৰখনত আছে। তাক কেতিয়াও মুচি পেলাব নোৱাৰো ককা। আমাৰে দুৰ্ভাগ্য যে তোমাক আমি আপোন কৰি ল'ব পৰা নাই। মই আপোনালোকৰো আপোন, আপোনালোকৰ প্ৰতিও কৃতজ্ঞ ককা। কিন্তু কাৰোবাক অন্তৰৰ পৰা আঁতৰাই আপোনালোকক সেই অন্তৰত স্থান দিব নোৱাৰিম ককা। গডরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।